গুড মর্নিং, গুড মর্নিং, কি খবৰ? সকলো ভালে আছেনে? আজি হল সানডে আৰু সানডে মানে সানডে মনটো বহুত বেছি ভাল লাগে, কিন্তু আজি মা ঘৰত নাই, মা অকল বৰ পেটা, তো সেইকাৰণে ৰাতিপুৱা সোনকালে উঠিবলগীয়া হ'ল, কাৰণ আজি ঘৰৰ গোটেই দায়িত্ব মোৰ, আৰু সেইকাৰণে গা পা ধুই পুৰা ৰেডি চেডি হৈ ল'লোঁ, কাৰণ এতিয়া বনাব লাগিব আমাৰ ব্ৰেকফাষ্ট, চাহ গোটেইখিনি বনাব লাগিব। ৰাতিপুৱা শুই উঠি দৰ্জাখন খুলিয়ে যেতিয়া এনেকুৱা এখন টেম্প দেখা পাওঁ আৰু টেম্পত গম পাওঁ যে আমাৰ এ চি আহিছে, মনটো কিবা ভাল লাগি যায়। তাতে ইমান গৰম, এয়া এ চি আমি আনবক্সিং কৰি আছোঁ, বাট এইটো আমাৰ ঘৰৰ নহয় দেই, বিজনেছৰ কাৰণে। এইটো আমাৰ বুটিকৰ মানে আমাৰ ৰিগেলিয়াৰ ফাইভ ষ্টাৰ। তো সেয়া গাইজ, বলক চাহ তাহ বনাওঁ, এতিয়া গোটেই ঘৰৰ মানুহবিলাক জগাই দিওঁ আৰু বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। উঠিছা? উঠা, চাহ খাব লাগে। আজি এটা মানে ভাবিছো, এটা মানে ধুনীয়া এটা বস্তু বনাওঁ আজি, যিহেতু মাও নাই, আজি কিচ্ছেনটো একদম খেলি মেলি কৰিলো, মোক কোৱা মানুহ কোনো নাই, তো আজি বনাম এটা ধুনীয়া চুইট ডিছ। খাবা দে, লাগে মই মানে বেলেগ হাজবেণ্ডবিলাকে ঘৈণীয়েকে কিবা বনাম বুলি ক'লে স্পেচিয়েলি একদম পাগল হৈ যায়, আমাৰতো একোৱে নাই। লৈ লৈছো মই ব্ৰাউন ব্ৰেড, ব্ৰাউন ব্ৰেডটো যিহেতু আমাৰ কাৰণে হেল্ডি হয়, তো কৰ্ণাৰকেইটা কাটি লৈছোঁ, এইকেইটা পেলাই নিদিওঁ, কিবা বেলেগ কামত ইউজ কৰিম। বনিব গৈ আছে এটা ধুনীয়া চুইট ডিছ, আপোনালোকে চাগে জানে, কিন্তু জানিলেও সকলোৰে বনোৱা ষ্টাইলবোৰ চব বেলেগ বেলেগ হয়, তো সেইকাৰণে মই কেনেকৈ বনাওঁ চাই। প্ৰথমে এটা চচপেনত গাখীৰ লৈ ল'লোঁ আৰু এইটো গৰম হ'বলৈ দিম, ভালকৈ চামনি, ভালকৈ যিটো চামনি ওলাই যোনটো, সেইটো চামনিটো ওলাবলৈ দিম, আৰু এইফালে এটা পেনত পানী লৈ লৈছোঁ আৰু এয়া কাটি লোৱা ব্ৰেডখিনি, আৰু পানী লোৱা যোনটো চচপেন আছিল তাতে চেনি দিছোঁ, চেনি পানী বনাম, আৰু বাকী গাখীৰৰ যোনটো চচপেন আছিল তাতে দিছোঁ ড্ৰাই ফ্ৰুটছ, কাজু, এলমণ্ড, কিচমিচ। তাৰপিছত ধুনীয়াকৈ গাখীৰখিনি উতলিবলৈ দিছোঁ আৰু এতিয়া লাহেকৈ এটা পেন লৈছোঁ আৰু পেনত ঘি দিছোঁ, তেলৰ ঠাইত ঘি দিছোঁ আৰু যিখিনি কাটি লোৱা ব্ৰেড আছিল ব্ৰাউন ব্ৰেড সেইখিনি ধুনীয়াকৈ ফ্ৰাই কৰিছোঁ, মানে ক্ৰিস্পি হ'বলৈ দিছোঁ অকণমান। তাৰপিছত এই ব্ৰাউন ব্ৰেডখিনি যিখিনি চেনি পানী আছিল, চেনি পানীত কিন্তু দুটা ইলাইচি দুটা লঙো দিছিলোঁ, চেনি পানীখিনিত বেছি সময় নহয়, জাষ্ট অকণমান ডিপ কৰি কিনে উঠাই লৈছোঁ, আৰু এই এই চেনি পানীৰ পৰা উঠাই অনা যিখিনি ব্ৰেড আছিল তাতে আকৌ যিখিনি মোৰ মালাই আছিল সেই মালাইখিনি ধুনীয়াকৈ দি দিছোঁ ওপৰে ওপৰে। এইখিনি এতিয়া থৈ দিম মই ফ্ৰিজত, আৰু আজি ফাৰ্ষ্ট টাইম বনাইছোঁ, ইমান পাৰফেক্ট নহ'বও পাৰে কিন্তু ট্ৰাই কৰিছোঁ। এইখিনি এতিয়া ফ্ৰিজত থৈ দিম এঘণ্টাৰ কাৰণে, তাৰপিছত পৰিৱেশন কৰিম আৰু সকলোকে দিম। তো এয়া ৰেডি মোৰ চুইট ডিছ, প্ৰথমে টেষ্ট কৰিব পাৰিলে হা, অ'কে। এই নামটো কি পিছে চুইট ডিছটোৰ নামটো এতিয়ালৈকে ডিছকভাৰ হোৱা নাই নেকি? নাম নাই, এনেই আৰু। অফকোর্স নাম থাকিব, তুমি দিব লাগিব নামটো, ৰবা খাই চাওঁ। এইটো চাগে ৰবা ব্ৰেড আছে ইয়াতে, দেখি গম পাইছোঁ, আৰু সামথিং সুইট আৰু আলমণ্ড, বহুত হেল্ডি হয়। কেনেকুৱা? ডিলিচিয়াছ, মজা, মিঠা মিঠা, ধুনীয়া লাগিছে খাই, টেষ্টি। ব্ৰাউন ব্ৰেড ন? ব্ৰাউন ব্ৰেড হেল্ডি, মানে ইয়াতে ব্ৰাউন ব্ৰেড ইউজ কৰিছোঁ, হোৱাইট ব্ৰেডটো আৰু টেষ্ট হয় কিন্তু ব্ৰাউন ব্ৰেডটো মানে হেল্ডি হয়, তো সেইকাৰণে ব্ৰাউন ব্ৰেড ইউজ কৰিছোঁ। টেষ্টি, জানিছোঁ, একদম একদম পাৰফেক্ট। আজি আমাৰ ব্ৰেকফাষ্ট আলু পৰাঠা, আলু পৰাঠা অলপ হেল্প কৰা, তাই ব্ৰেকফাষ্ট কৰি, তাইক নিদিয়া নহয় দেই, তাই ব্ৰেকফাষ্ট কৰি আহিছে, মোৰ হেল্পৰ কাৰণে বহাইছোঁ, নহ'লে ক'বলৈ লগৰ যদি আগত লৈ লৈ খালে, মানে আমাৰ আজি ঢেৰ কাম আছে। তো এতিয়া আমি আকৌ যাব ওলাইছোঁ আমাৰ কামত, ওলা। কম গৰম নে আজি, আৰু এই গৰমৰ কাৰণে গাড়ীত বহিয়ে আছোঁ, এ চি লৈয়ে আছোঁ, কিন্তু গাড়ীৰ পৰা নামি যায় কিন্তুতো আমি কাম কৰিব লাগিব, ইমান ৰ'দ কলা পৰি যাম, কিন্তু এই কলা নপৰিবৰ কাৰণে আমাৰ ছানবাৰ্ণ নহ'বৰ কাৰণে ইউজ কৰোঁ, চাই লওক। মইশ্চাৰাইজাৰ প্ৰথমে লগাই ল'লোঁ, মইশ্চাৰাইজাৰ যিহেতু ইমান বেছি গৰম, অকল মইশ্চাৰাইজাৰ কাম নকৰে, তো মই লৈছোঁ এছ পি এফ 50 থকা মামা আৰ্থৰ বিটৰুট হাইড্ৰাফুল ছানস্ক্ৰীম। মামা আৰ্থ বিটৰুট হাইড্ৰাফুল ছানস্ক্ৰীম, ইয়াতে আছে বিটৰুট এণ্ড হাইলোৰনিক এচিড এছ পি এফ 50, সেইটো লগোৱাৰ ফলত যিটো আমাৰ ছানবাৰ্ণ হয় ন, সেই ছানবাৰ্ণটো হ'বলৈ নিদিয়ে, এইটো এছ পি এফ 50 হয় আৰু এইটো মেড ছেফ হয়, ডাৰ্মাটলজিকেলি টেষ্টেড হয়। আমি স্কিনত আৰু এটা বস্তু ব্যৱহাৰ কৰিব পাৰোঁ, যিটো মই ব্যৱহাৰ কৰি আছোঁ, এইটো মামা আৰ্থৰ বিটৰুট হাইড্ৰাফুল এচেঞ্চ ছিৰাম। এই ছিৰামটো আগতে দুইটা বিটৰুটৰে হয়,
serum to agote apply koru skinot tar pisot moisturizer apply kori ami sunscreen use korbo paro jehetu gorom din porise bahut beshi rod are ei prohor rodot ami ulai gole skin to amar ekdom damage hoi jay horu horu spot hoi jay aro hetu karone ami logabo lage mama arthor beetroot hydraful essence serum jodi ami ei beetrootor serum to use koru tare uporot ei sunscreen to byabohar koru tetia hole amar skin to ekdome damage nohobo to ei duta product jodi apuni byabohar korbo bisarise description boxot link ase amazon nykaa purple flipkart mamaarthor official app mamaarthor official website hokolte available aro jodi mamaarthor official app aro website upor apnaloke product buy kore dite loge loge 20% discount pabo kintu mur coupon code tu byabohar korbo lagbo darshana 2024 ei coupon code tu byabohar kora folot 20% discount pabo mamaarthor bostu gur mur hodai favorite logote mamaarth brand tu mur bahut beshi favorite karon mamaarthe jiman kini plastic use kore tatke beshi plastic recycle kore to hetu eta bahut bhal podokkhep ni aro jodi আপুনি মামাআর্থৰ অফিচিয়েল এপ আৰু মামাআর্থৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপুনি প্ৰডাক্ট বাই কৰে তেন্তে আপোনাৰ প্ৰত্যেকটা অৰ্ডাৰত একোডালকৈ গছপুলি ৰোপণ কৰিব আৰু হেতু আপোনাৰ প্ৰডাক্টৰ লগত লিংক কৰি দিব তো মইটো এই ডেটা ইউজ কৰি বহুত ভাল পাইছো মামাআর্থৰ সকলো প্ৰডাক্টে অফলাইন ষ্টোৰতো এভেলেবল এতিয়া আহি গলো আমি জুপিতৰৰ ঘৰলৈ আৰু তাই বুলি ৰেডি হোৱা নাই তো তলত ৰখি থকাত কৈ তাইৰে ঘৰত যাও আৰু কলিং বেল বজাই দিয়াৰ লগে লগে আহি পালে জুপি বজালো কলিং বেল আছৰ বেল আন্টি আমাক দিলে চাহ চাহ খাওঁ কণীৰ অমলেট তোক আমি নিবলৈ আহি দুপৰীয়া বাজিল দেৰটা আৰু আমি কামখিনি কৰি আহি গলো ঘৰ আহি লাগি গলো ভাতত আৰু পল্লৱীক কলো আহা আজি আমাৰ তাতে লাঞ্চ কৰিবা হৈ গ'ল ভাত বনাই আৰু এতিয়া একাপ চাহ লৈছোঁ আৰু আমাৰ ইয়াত লিষ্ট লিখি আছোঁ কি কি কাম বাকী আছে আমাৰ আজি জুপি এবচেণ্ট তাইৰ কিবা কিবি কাম আছে এই গৰমত সন্ধিয়া হ'ল সন্ধিয়াৰ চাহকাপ খালোঁ আৰু দিয়ে বোলে ক'ৰবাত ফুৰাবলৈ যায় দিনটো বোলে বহুত কষ্ট হৈছে মোৰ ক'ৰবাত যেতিয়া আমি যাবলগীয়া হয় তেতিয়া আমি কাপোৰ বিচাৰি নাপাওঁ আমি ছোৱালীবোৰে তো কি পিন্ধো কি পিন্ধো সেই গৰমত মানে কি পিন্ধিম কি নিপিন্ধিম ভাবিয়ে নাপাওঁ কিয় কিবা এটা পিন্ধিবতো লাগিবই আৰু কাপোৰ অৱস্থা দেখিছেনে একদম বেয়া হৈ আছে আজিৰ ডিনাৰত এইবোৰ খাইছোঁ দেখিছেনে কিন্তু এইবোৰ একদম হেল্ডি বস্তু নহয় কিন্তু খাবৰ মন গ'ল জীৱাখন কণ্ট্ৰল নহয় তো আজিলৈ আহিছোঁ বাই নেক্সট ভিডিঅ'ত লগ পাম যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু ইনষ্টাগ্ৰামত আছে মই গ্লেম গাৰ্ল দৰ্শনা যদি চেনেল নতুন হয় ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ